everyone good morning ki khobor apnalukor akha koru apnalukor khobor nishchoy bhale aru kajal boro onnota blog le punorbo apnalukok swagatam janaisu aru logote mur phalor pra hokolu loke ingraji noborbokhor hubeshta thakil aru akha koru tun bosor tu ejan apnaluk amar hokolu loike hu khanti kohia ene aru aji jehetu notun bosor january mahor 1 tarikhe he ami ghokono mongolor karone usore mandir bhagot sakki goj dibo karone ulai aisu আৰু আজি ভিডিঅ'টোত কি কি কৰোঁ কি কি নকৰোঁ সকলোখিনি আপোনালোকক দেখুৱাই থাকিম তেতিয়ালৈকে চাই থাকিব বেছি দূৰ আৰু নাই আৰু মিছনপতি পাৰ হৈছোঁ অলপ দূৰ গ'লে আমি কলেজ তিনিআলিতে মন্দিৰভাগ পাম বিষ্ণু মন্দিৰ হয় আমি যোনভাগ মন্দিৰত আহি আছোঁ গোলাঘাটৰ মানুহখিনিয়েতো চিনি পায়েই বাৰু প্ৰায়ভাগ মানুহে চিনি পায় ৰাস্তাৰ কাষতে আছে দেখিবই এয়া ফাইনেলি আমি মন্দিৰ আহি পাই গ'লোহি আমাৰ অহাটো দেৰিয়ে হ'ল বাৰু 11টামানেই বাজিব হ'লগৈ মানুহ আছে বাৰু অলপ আৰু কাষতে থকা দোকানত আমাৰ এওঁ চাকি কিনিবৰ কাৰণে গৈছে জোতাটো খুলি দিয়া এইফালে পিছফালে হাত ধৰি ধুই ল'ব পাৰি এইফালে গৈছে আমাৰ মানুহজন আমি গৈ আছোঁ এইপিনে দি ধুই দিবগৈ লাগিব বাপেক জীয়েকে চাকি জ্বলাই দিছে তাৰপিছত মই জ্বলাম আমি এতিয়া আহি পাইছোঁহি মিছনপতি চাৰ্চৰ ওচৰত আৰু আমাৰ ছোৱালীয়ে যোৱা বছৰৰ পৰাই কৈ আছে যোৱা বছৰো তাই আহিবলৈ নাপালে যিহেতু বন্ধ দি দিছিলে আমি যোনদিনাখন আহিছিলোঁ সেইদিনাখন খোলা নাছিলে মানে ভিতৰ বাহিৰৰ পৰাহে অকল চাব পৰা হৈছিলে আৰু সেইকাৰণে আমি মানে তাইক লগত লৈ অহা নাছিলোঁ সেইদিনাখন বছৰৰ দিনা ছোৱালী আহিবলৈ নাপালে আশা কৰি কৰি চাৰ্চত এতিয়া ইয়াত মানুহ হৈছে পূৰা ইয়াত এই বছৰো তেনে আৰু আচলতে আমি খ্ৰীষ্টমাছৰ দিনা এফালে যাবলগীয়া হ'ল আৰু আহি পাওঁতে দেৰি হ'ল তাই শুয়ো গ'ল সেইকাৰণে অহা নহ'ল আৰু ৰাতিপুৱা হাঁহ প্ৰায় তাই কৈছে যে পাপা খ্ৰীষ্টমাছত যাওঁ মোবাইলত আচলতে দেখি থাকে তাই এইবোৰ ডাইৰেক্টকৈ দেখি পোৱা নাছিলে বাৰু সেইকাৰণে চাগে তাই যাবলৈ বহুত মন যায় তাত লাইটিংবিলাক দেখি তাই ভাল পায় আচলতে যিহেতু 1 জানুৱাৰী মাহৰ সেইকাৰণে খোলা আছে মানুহো হৈছে বাৰু ইয়াত কাৰণে ভাবিলোঁ আৰু সুবিধা পাওঁতেই সোমাই যাওঁ আৰু তাই মানে এবাৰো আহি পোৱা নাই ইয়াত আৰু ময়ো আহি পোৱা নাই তেনেকৈ যোৱা বছৰ আহিছিলোঁ যদিও বাহিৰৰ পৰাহে চাব পাৰিছিলোঁ ৰাতি দেখিবলৈ বেছি ভাল হয় আৰু তাই বেছি ভাল পালেহেঁতেন চাগে দিনত লাইটবিলাক যিহেতু জ্বলি নাথাকে হ'লেও ইফালে কিছুমান ধুনীয়াকৈ ডেক'ৰেশ্যন কৰি থোৱা আছে তাতে ফটো চটো কৰিবৰ কাৰণে ভাল হয় গৈ ঘৰত ইটো সিটো কাম কৰি সন্ধিয়া আমি অলপ ওলাই আমি এতিয়া আহি আছোঁ নিউ ইয়াৰ পাৰ্টি কৰিবলৈ ভৰি মাহঁতৰ ঘৰত সিহঁতৰ ঘৰত নিমন্ত্ৰণ আছে আৰু এতিয়া আহি আছোঁ আমি বাইকত আৰু লগত বাহঁত যাব টাউনতে লগ হ'ম আৰু তাত গৈ মানে আমি কি কৰোঁ কি নকৰোঁ সকলোখিনি দেখুৱাই থাকিম আপোনালোকৰ আগত আৰু কেনেকৈ ফূৰ্তি কৰোঁ আপোনালোকে চাই থাকিব সকলোখিনি
ঘৰত কতো যোৱা নহল বাৰু ঘৰতে খোৱা হল সেই কাৰণে অলপ ওলাই আহিছো আৰু ঘৰত নহয় মৰিবাহাতে দিছে ফাৰ্মত হয় তো বয়লাৰ ফাৰ্ম আছে বয়লাৰ ফাৰ্মত কৰা হৈছে আৰু ঘৰৰ পৰা দূৰত হয় জেগাটো আহি পাই জুই অলপ খুৱাই লৈছোঁ ঠাণ্ডা লাগি আহিছে যিহেতু বাইকত আহিছোঁ আমি আৰু এইফালে আমাৰ খানাৰ প্ৰস্তুতি এয়া মাংস বনাই থকা হৈছে ইফালে ব্ৰইলাৰ বনি আছে আৰু গাহৰিটো বনা নাই এইখিনি ৰেডি কৰি থোৱা আছে মই মই গাহৰিটোত অলপ লাগি দিছোঁ মৰিব মৰিব দেখিছে নহয় আজি মৰিব বৈ ঘৰতে পাৰ্টি কৰি আছে এইফালে আমাৰ ধুনীয়াকে এটা নৰাৰে সৈতে একদম ধুনীয়া ঘৰ বনাই থোৱা আছে ইয়াতে গান চান লগাই থোৱা আছে পুৰা ডান্স কৰিম আৰু অলপ পিছত মজা আছে এটা ঘৰ ধুনীয়া বনাই দিছে দীপান্ত দাই ছোৱালীবিলাকে ফূৰ্তি কৰি আছে ৰাতি কাৰণে ভালকৈ মানে এনেকুৱা ধুনীয়া এটা ভিউ নহয় পৰিৱেশটো বহুত ধুনীয়া হয় পথাৰৰ মাজত ধুনীয়াকৈ আপোনালোকক দেখুৱাব পাৰিলোহেঁতেন দিনত হোৱাহেঁতেন এতিয়া ৰাতি কাৰণে ভালকৈ দেখুৱাব পৰা নহ'ল এয়া আমাৰ এয়া মিষ্টাৰে ছোৱালীৰ লগত খেলি আছে ধুনীয়াকৈ আমাৰ ভাত পানী খোৱা হোৱা নাই বাৰু খাম আৰু অলপ পিছত ৰেডি হৈ আছে চব খোৱা হোৱা নাই বাৰু খানা চানা বনোৱা হৈছে আৰু ধুনীয়াকৈ এই ভাত বনাই থকা হৈছে মাংস ব্ৰইলাৰ আৰু গাহৰি বনোৱা হৈ গ'ল বাৰু এজন দাদা এজন আছে আমাৰ লগত ওলাব আকৌ এয়া সকলো ৰেডি হৈ গ'ল খালি আমি বনাই মানে খোৱা হোৱা নাই আৰু মাংস চাংস চব ৰেডি আছে এজনী বা আকৌ পলাই থাকে অকল দেই ভিডিঅ'ত ওলাবলৈ বহুত লাজ কৰে এজনী বহুত লাজ কৰে এইজনী আজি মই একদম চাঞ্চতে পাই ডান্স মাৰি দিছোঁ অলপ দেখুৱাই দিছোঁ আৰু দেই বেছি দেখুৱাই দেই হেপী নিউ ইয়েৰ থেংক ইউ চেম টু ইউ সেইদিনাখনৰ ভিডিঅ'টো মোৰ সেইখিনিলৈকেহে কৰিব পাৰিলোঁ আৰু আমি খাই বৈ ভাত পানী অলপ ফূৰ্তি কৰিছিলোঁ নাচিছিলোঁ বাগিছিলোঁ সেইখিনি মোৰ মোবাইলত মানে কৰিব পৰা নগ'ল ছোৱালী অলপ আমনি কৰিছিলে শুবৰ টাইম হৈছিলে সেইকাৰণে ভিডিঅ'টো কৰা নহ'ল ভালকৈ তাৰ কাৰণে মোৰ দুখিত হয় আমি 11টামান বজাত ঘৰলৈ গুচি আহিছিলোঁ আৰু মই মানে আজিকালি ইমানেই এলেহুৱা হৈ গৈছোঁ যে ভিডিঅ' এডিট কৰিবলৈও মানে ইমান এলাহ আজি কেইবাদিনো হৈ গ'ল মই আপোনালোকলৈ ভিডিঅ'টো পঠিয়াম বুলিও পঠিয়াব পৰা নাছিলোঁ আৰু সেইকাৰণে দেৰি হৈ গ'ল অলপ যদি ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব সকলোৱে পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই।